নমস্কাৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত স্বাগতম জনাইছো আৰু জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীত এতিয়া অপৰিৱৰ্তিত কৃত্ৰিম বান পৰিস্থিতি এক প্ৰকাৰ প্লাৱিত হৈ পৰিছে বিছটাতকৈ অধিক অঞ্চল আৰু তাৰ মাজতেই এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰবাসী জনতাই আৰু এবুকু বানীত পানীত এতিয়া কক বকাবলগীয়া হৈছে মহানগৰবাসী জনতাই এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমৰ দৰ্শকসকলক নিশাৰ পৰা মহানগৰীত মুখলধাৰ বৰষুণ আৰু মুখলধাৰ বৰষুণৰ বাবে অপৰিৱৰ্তিত মহানগৰীৰ কৃত্ৰিম বান পৰিস্থিতি কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিল এক ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছিল হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছিল আৰু আজিৰ দিনটোতো একেই পৰিৱেশ জু ৰোডৰ পৰা আৰম্ভ কৰি ৰাজগড় চান্দমাৰী ছয় মাইল হাতীগাঁও লখিমীনগৰ অনিল নগৰ নবীন নগৰ শিলপুখুৰী এতিয়া প্লাৱিত হৈ পৰিছে জলমগ্ন হৈ পৰা পৰিলক্ষিত হৈছে বিশাতকৈ অধিক অঞ্চল কৃত্ৰিম বানৰ কবলত এই পৰ্যন্ত পৰি আছে মহানগৰীৰ জনজীৱন ব্যাহত হৈ পৰিছে যাতায়ত ব্যৱস্থা স্তব্ধ হৈ পৰিছে আৰু আজিৰ দিনটোত প্ৰশাসনৰ ফালৰ পৰা বিদ্যালয়সমূহ বন্ধ কৰি দিয়াৰ ঘোষণা কৰা হৈছে মহানগৰবাসীয়ে এক প্ৰকাৰ হাহাকাৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে যি সময়ত স্মাৰ্ট মহানগৰীৰ কথা কৈ থকা হৈছে সেই সময়তে কিন্তু গুৱাহাটী মহানগৰীৰ আন স্মাৰ্ট গ্ৰুপটো দৰ্শকসকলক দেখুৱাই দিছো এই মুহূৰ্তত অধিক তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰত সংযোগ স্থাপন কৰিছোঁ সমীৰণৰ সৈতে সমীৰণ গুৱাহাটী মহানগৰীৰ এটা প্ৰান্তত উপস্থিত আছে সমীৰণ মই আপোনাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ আপুনি মহানগৰীৰ কোনটো প্ৰান্তত উপস্থিত আছে আৰু বৰ্তমান সময়ত কৃত্ৰিম বানপানীৰ অপৰিৱৰ্তিত পৰিস্থিতি কিদৰে মোকাবিলা কৰিছে মহানগৰবাসীয়ে সেই সন্দৰ্ভত বিস্তৃত তথ্য আপোনাৰ পৰা সংগ্ৰহ কৰিম সমীৰ এইটো ক'ব লাগিব যে কালিৰ পৰা অহা নেৰানেপৰা বৰষুণৰ ফলতেই কালিৰ দিনটোৰ লগতে আজিৰ দিনটোতো এনেদৰে পানীৰে প্লাৱিত হৈ পৰিছে অনিল নগৰ অনিল নগৰবাসীয়ে এতিয়া পানীৰ মাজতে বাস কৰিবলগীয়া হৈছে অহা কালিৰ পৰা যি বৰষুণ হৈছিল নেৰানেপেৰা বৰষুণ আৰু আজিৰ দিনটো যি নেৰানেপেৰা বৰষুণ হৈছে তাৰ ফলতে এনেদৰেই প্লাৱিত হৈ পৰিছে অনিল লগৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেদৰেই এতিয়া প্লাৱিত হৈ পৰিছে অনিল লগৰ আৰু এই পথেৰেই অহা যোৱা কৰিবলগীয়া হৈছে অনিল লগৰ বাসীয়ে আমি দৃশ্যাংশ ভিতৰত জানিলে যোনটো আছে যোনটোৱে দেখুৱাই আছে এয়া হৈছে অনিল লগৰ দৃশ্যাংশ অনিল লগৰ বাসীয়ে এতিয়া এনেদৰেই থাকিবলগীয়া হৈছে আৰু এই পানীৰে অহা যোৱা কৰিবলগীয়া হৈছে এয়া কোনো খাল নহয় এয়া হৈছে এটা ৰাজপথ অনিল লগৰ ৰাজপথ আৰু অনিল লগৰ ৰাজপথৰ ফলতেই আৰু এই পথেদিয়ে অহা যোৱা কৰিবলগীয়া হৈছে সাধাৰণ ৰাইজে জি এম চিয়ে পানী সিঁচি আছে কিন্তু জি এম চিয়ে পানী সিঁচি আছে কিন্তু পানী সিঁচি শেষ কৰিব পৰা নাই আৰু তেনে ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে জি এম চি আৰু লগতে মন্ত্ৰী ডাঙৰীয়াও এই বৰষুণ হোৱাৰ ফলতে এনেধৰণৰ পানী হয় বুলি মন্তব্য কৰিছে কিন্তু এনেদৰেই থাকিব লাগিব নেকি গুৱাহাটীবাসী স্মাৰ্ট গুৱাহাটীৰ আচল ৰূপ দেখিব পোৱা গৈছে ভিডিঅ' জালি যিটোৱে দেখুৱাইছোঁ এনেদৰে অহা যোৱা কৰিবলগীয়া হৈছে লোকসকল ৰিক্সাসমূহ সম্পূৰ্ণৰূপে সোমাই পৰিছে আৰু এই অঞ্চলত যিসকল লোক আছে লোকসকলে ইতিমধ্যে এই এয়াৰ পৰা ঘৰ এৰি বেলেগ ঠাইলৈ যাওঁ যোৱাৰো খবৰ আমাৰ হাতত আহি পৰিছে দৃশ্যাংশ আমি দেখুৱাইছোঁ আৰু এনেদৰে তেখেতসকলে যিসমূহ তলৰ ৰুম আছে ৰুমসমূহৰ সম্পূৰ্ণৰূপে পানী হৈ পৰিছে ভিডিঅ' জালি যিটোৱে দেখুৱাব এনেদৰে ঘৰৰ ভিতৰলৈকে পানী হৈছে তাৰ ফলত এনেদৰে ওপৰত থাকিবলগীয়া হৈছে লোকসকল আৰু এনেদৰে ওপৰত থাকিবলগীয়া আছে লোকসকলে ভিডিঅ' জেনেলি যিটোৱে দেখুৱাইছে তলত যিহেতু যিসমূহ ৰুম আছে ৰুমসমূহত থাকিব নোৱাৰে তেনে ক্ষেত্ৰতে তেখেতসকলে ওপৰলৈ উঠি যাবলগীয়া হৈছে কালিৰ পৰা এনেদৰে আৱদ্ধ হ'বলগীয়া হৈছে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে কিয়নো এই ঠাইৰ পৰা তেখেতসকলে বেলেগ ঠাইলৈ যাব পৰা নাই ওলাই অহাৰ লগে লগে ঘৰৰ আগফালে এনেদৰেই একাঠো পানী দেখা পোৱা যায় আৰু ইয়াৰ ফলতে এতিয়া এনে পৰিৱেশৰ সৃষ্টি হৈছে আমি দেখুৱাই আছোঁ এয়া হৈছে অনিল নগৰ দিশা হৈছে অনিল নগৰ নবীন নগৰৰ লগতে জি এছ ৰুটো এনেধৰণে প্লাৱিত হৈছে আৰু এয়া হৈছে অনিল নগৰৰ দৃশ্যাংশ অনিল নগৰতো এনেদৰে এতিয়া প্লাৱিত হৈ পৰা দেখা পোৱা গৈছে এনেদৰে এই ৰিক্সা লৈ তেখেতসকলে অহা যোৱা কৰিবলগীয়া হৈছে সম্পূৰ্ণ দুই কিলোমিটাৰ পথ এতিয়া পানীৰে জলমগ্ন হৈ পৰিছে এতিয়া ঘৰসমূহতো একাথু পৰ্যন্ত পানী হৈছে ঘৰত তেখেতসকলে আৱদ্ধ হ'বলগীয়া হৈছে ইয়াত প্ৰশাসনৰ তৰফৰ পৰা বান শিবিৰ ৰোগ দিছে আৰু তেখেতসকলে শিবিৰসমূহলৈ যোৱাৰ খবৰ আহি পৰিছে আৰু এনেদৰে তেখেতসকলে বাস কৰিবলগীয়া হৈছে আৰু ৰিক্সা চালকসকলে এনেদৰে তেখেতসকলক লৈ আহিছে আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এনেদৰে হৈছে পানী দিয়া আহিবলগীয়া হৈছে কিমান ভাড়া লৈছো এতিয়া ভাড়া বেছি লোৱা নাই একো টকা মান লৈছো ডুবি গৈছে সেইকাৰণে এশ টকামান লৈছো পুৰা দিগদাৰ হৈ যায় না বহুত প্ৰেছাৰ পৰি যায় আৰু এনেদৰে এখন ৰিক্সা আছে ৰিক্সাখন দেখুৱাবলৈ অনুৰোধ কৰিছো এনেদৰে ৰিক্সাখন সম্পূৰ্ণৰূপে ডুবি গৈছে ৰিক্সাখনত তেখেতসকলে চালকসকলে কিন্তু তেখেতসকলে যিসকল জাতি আছে জাতিসকলক এনেদৰেই একাঠো পানী দিয়ে তেখেতসকলে লৈ যাবলৈ লৈ যাবলগীয়া হৈছে কিন্তু তেখেতসকলে ইয়ে স্থানতে তেখেতসকলে বসবাস কৰে এই স্থানতে থাকিব লাগিব আৰু তাৰ ফলত এতিয়া এনেদৰে থাকিব লৈছে বিদ্যালি যোনটোৱে দেখুৱাই আছে সম্পূৰ্ণ দৃশ্যাংশই এনেদৰে একাঠো পানী দি তেখেতসকলে কৈছে এছ ডি আৰ এফ বাহিনী আৰু এন ডি আৰ এফ বাহিনী প্ৰশাসনৰ তৰফৰ পৰা যিসকল লোকে এই স্থানত আৱদ্ধ হৈ আছে আৱদ্ধ হৈ থকা লোকসকলৰ পৰা তেখেতসকলক লৈ গৈছে কিন্তু এতিয়াও বহু লোকো ইতিমধ্যে এই পানীৰ মাজত আৱদ্ধ হৈ আছে কেতিয়া এছ ডি আৰ এফ বাহিনী আৰু এন ডি আৰ এফ বাহিনীয়ে পুনৰ অভিযান চলাব অভিযানত যিসকল লোক যিসকল লোক আছে লোকসকলে তেখেতসকলক আৱদ্ধ হৈ আছে তেখেতক দিব ভিডিঅ' জানি যোনটোৱে দেখুৱাব সমগ্ৰ দৃশ্যাংশ এনেদৰে একাধ পানী দি অহা যোৱা কৰিবলৈছে সম্পূৰ্ণৰূপে ৰিক্সাখন ডুব গৈছে আৰু এনেদৰে তেখেতসকলে অহা যোৱা কৰিছে তেখেতসকলৰ মন্তব্য জানিবলৈ চেষ্টা কৰিম কিয়নো একাধ পানী তেখেতসকল ডুব গৈছে ভিডিঅ' জানি ভিডিঅ' জাৰ্ণালিষ্ট যিটোৱে দেখুৱাব এনেদৰে ওপৰলৈকে ওপৰত থাকিবলগীয়া হৈছে তলৰ ৰুমসমূহ পানী হৈ যোৱাৰ বাবে তেখেতসকলে ওপৰৰ যিসমূহ ৰুম আছে ৰুমসমূহলৈ যাবলগীয়া হৈছে আৰু তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে একাঠো পানী দি তেখেতসকলে অহা যোৱা কৰি থকা দেখা পোৱা গৈছে এজন দাদা আছে দাদাখনৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু ইমান পানী হৈছে ইমান পানী দি দাদা আহিবলগীয়া হৈছে নাই এতিয়া ওলাইছো আৰু কামত কিবাকে ক'ত গুচাব লাগিব আৰু এনেদৰে তেখেতসকলে একাঠু পানী দিয়া অহা যোৱা কৰিবলগীয়া আছে তেখেতসকলে কামলৈ যাব লাগিব কাম কৰিব লাগিব কাম কৰি তেখেতসকলে খাব লাগিব কিন্তু অসম চৰকাৰ তথা যি মন্ত্ৰী আছে মন্ত্ৰীজনে কিন্তু সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে দৃশ্যাংশ দেখুৱাব তলত পানী ঘৰৰ তলত পানী হৈছে আৰু সেইবাবে তলৰ ৰুমসমূহত তেখেত তেখেত থাকিব পৰা নাই আৰু এনেদৰে ওপৰত থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে তলৰ ৰুমসমূহত থাকিব পৰা নাই তলত একাঠো পৰ্যন্ত পানী আৰু ৰুমসমূহ যিসমূহ ৰুম আছে ৰুমসমূহ সম্পূৰ্ণৰূপে পানীৰে প্লাৱিত হৈ পৰিছে আৰু তাৰ ফলতে এতিয়া তেখেতসকল ওপৰত থাকিবলগীয়া হৈছে আৰু এনেদৰে এখন ৰিক্সা আৱদ্ধ হৈ থকা দেখা পোৱা গৈছে আৰু ৰিক্সা সকলোজনৰ লগত জানিবলৈ চেষ্টা কৰিম যিহেতু একাঠু পানী আৰু এককাল পানী আৰু এককাল পানী দি তেখেতসকলে অজা কৰিবলগীয়া হৈছে আৰু দাদাৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ ৰিক্সাখন ফচি গৈছে নেকি নাই যাত্ৰীসকল ইয়াত ফচি আছে এই যিসমূহ ঘৰ আছে ঘৰসমূহত থকা লোকসকল তেখেতলোকৰ ফচি আছে আৰু তেখেতৰ যাবলগীয়া হৈছে বিৰাজে যিটো দেখুৱাব এনেদৰে এখন ৰিক্সা তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা এনে পানী দিয়া সহযোগ কৰিবলগীয়া হৈছে বহুত জানা গুৱাহাটী মহানগৰত বানৰ নতুন কথা নহয় কিন্তু এনেদৰে তেখেতসকলে অহা যোৱা কৰিবলগীয়া হৈছে ইটোৰ ওচৰত শিৱসৰ আহে বাৰিষা আহে বাৰিষা অহাৰ লগে লগে এনেদৰে কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় এগৰাকী আইতাক পাইছো আইতাই এককাল পানী দি আহিবলগীয়া হৈছে দাদা বাইদেউ আপুনি এককাল পানী দিয়া আহিবলগীয়া হৈছে কি ক'ম এতিয়া পানীটো বাৰ মাহে থাকে আৰু পানীটো ক'ত কম দুৱা আছে জাগাখিনি আমাৰ ঘৰত আমাৰ গৈছে আইতা ঘাটৰ ঘৰত হয় পানী বেছিটো হৈয়ে থাকে আৰু কি কৰিব সাঁতুৰিব লাগিব আৰু কেইটামান দিনৰ মূৰত বেছি পানী হ'লে সাঁঠুৰিব লাগিব আৰু কি আমি ফিৰি গেলো দে নৰো যাবা হ'ব দে আৰু এনেদৰে আইতাগৰাকীয়ে একাঠো পানী দি যাবলগীয়া আছে দৃশ্যাংশ দৃশ্যাংশ দেখুৱাবলৈ কৈছোঁ যোনটো দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে একাঠো পানী দি ধন্যবাদ জ্ঞাপন কৰিছো সমীৰণ আপুনি বিস্তৃত খবৰ সংগ্ৰহ কৰি থাকক আপোনাৰ সৈতে পৰৱৰ্তী সময়ত পুনৰ সংযোগ স্থাপনৰ প্ৰচেষ্টা অব্যাহত ৰাখিম এই মুহূৰ্তত প্ৰাইমিতৰ দৰ্শকসকলক জনাইছোঁ মহানগৰ এতিয়া প্লাৱিত হৈ পৰিছে এজাক বৰষুণতে এছ ডি আৰ এফ বাহিনী এন ডি আৰ এফ বাহিনীয়ে আৱদ্ধ হৈ থকা লোকসকলক উদ্ধাৰৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে